কামবিলাক চলি আছে, ভালেই হ'ব, ধুনীয়া হ'ব, পাপটোৱে ধুনীয়াছে, বনাইছে ইয়াত আৰু চবে লাগি আছে, গোটেই ফেন ক্লাব লাগি আছে, কাইলৈ লগ পাম আৰু গধূলি ভালকৈ। কাইলৈ 50 বছৰত ভৰি দিব জুবিন গাৰ্গে। উপজা ঠাই যোৰহাটত জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন উদযাপনৰ ব্যাপক প্ৰস্তুতি। জুবিন গাৰ্গে ঘোষণা কৰিছে জন্মদিনৰ পৰ্যন্ত তেওঁ থাকিব যোৰহাটতে। যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজন চলিছে জুবিন গাৰ্গৰ ফেন ক্লাব আৰু শুভাকাংক্ষীসকলৰ উদ্যোগত জুবিনৰ জন্মদিন উদযাপনৰ প্ৰস্তুতি। প্ৰায় 21 শিল্পীয়ে অংশ ল'ব এই কাৰ্যসূচীত। ৰোপণ কৰা হ'ব 50 জোপা গছপুলি। প্ৰদৰ্শিত হ'ব 90 দশকৰ 100খন বিশেষ ফটো। মুকলি কৰা হ'ব 120 ফুট উচ্চতাৰ জুবিন গাৰ্গৰ প্ৰতিমূৰ্তিও। জুবিন গাৰ্গলৈ জন্মদিনৰ আগতীয়া শুভেচ্ছা জনালে আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। আটাইৰে মৰমৰ, আটাইৰে আদৰৰ জুবিন গাৰ্গ, জুবিন ভাইলৈ উপজাত দিনৰ আন্তৰিক শুভেচ্ছা জনালোঁ। যোৱা 3টা দশকত জুবিন গাৰ্গে নিজৰ সৃষ্টি আৰু নিজৰ স্থিতিৰে ৰাইজৰ মাজৰ এজন হৈ ৰাইজৰ অন্তৰত ঘৰ বান্ধিছে আৰু ভৱিষ্যতেও জুবিন গাৰ্গ সদায় অসমৰ ৰাইজৰ অন্তৰত থাকিব। জুবিনৰ সপোনবোৰ বাস্তৱত ৰূপায়িত হওক, জুবিন সদায় জুবিন হৈয়ে থাকক, জুবিন সদায় অসমৰ ৰাইজৰ হৃদয়ত থাকি। আমাৰ কামবিলাক চলি আছে, ভালেই হ'ব, ধুনীয়া হ'ব, পাপটোৱে ধুনীয়াছে, বনাইছে ইয়াত আৰু চবে লাগি আছে, গোটেই ফেন ক্লাব লাগি আছে, কাইলৈ লগ পাম আৰু গধূলি ভালকৈ। কাইলৈ 50 বছৰত ভৰি দিব জুবিন গাৰ্গে। উপজা ঠাই যোৰহাটত জুবিন গাৰ্গৰ 50 বছৰীয়া জন্মদিন উদযাপনৰ ব্যাপক প্ৰস্তুতি। জুবিন গাৰ্গে ঘোষণা কৰিছে জন্মদিনৰ পৰ্যন্ত তেওঁ থাকিব যোৰহাটতে। যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজন চলিছে জুবিন গাৰ্গৰ ফেন ক্লাব আৰু শুভাকাংক্ষীসকলৰ উদ্যোগত জুবিনৰ জন্মদিন উদযাপনৰ প্ৰস্তুতি। প্ৰায় 21 শিল্পীয়ে অংশ ল'ব এই কাৰ্যসূচীত। ৰোপণ কৰা হ'ব 50 জোপা গছপুলি। প্ৰদৰ্শিত হ'ব 90 দশকৰ 100খন বিশেষ ফটো। মুকলি কৰা হ'ব 120 ফুট উচ্চতাৰ জুবিন গাৰ্গৰ প্ৰতিমূৰ্তিও। জুবিন গাৰ্গলৈ জন্মদিনৰ আগতীয়া শুভেচ্ছা জনালে আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই।